নমস্কার বন্ধুসকল, আজি মই আপোনালোকলৈ অন্য এটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি বিহু কৰ্মশালা হৈ আছে আমাৰ ঘৰৰ ওচৰত, এয়া মই অকণমান চাবলৈও আহিলোঁ। মই বিহু বুলি ভাল পাওঁ, আপোনালোককো অকণমান চাব বুলি ভাবিছোঁ আৰু আপোনালোকে চাব। এতিয়া মই ভিডিঅ'লৈ গৈ আছোঁ, বিহু হৈ আছে। বিহু বুলিলে মোৰ মানে একদম মন বিচাৰি বিচাৰি লাগে, নাচিব ইমান নাজানো, তথাপিতো বিহু বুলিলে বহুত ভাল পাওঁ। Thank you.